কই আৰু এটো চাই দিয়া কি লিখা আছে মই নাজানো নহয় কই এটো পঢ়া শুনা লোৱা বাৰু ইয়াতে শুনি থাকো অ কই আৰু ভাই ৰ বাহ এটো চাই দিয়া কি লিখা আছে কি কৰিব লাগিব এদি দে দি দে দি দে এতিয়া কি লিখা আছে কোৱা মইতো ঠিকে কৈছিলো চিখ দিব লাগিব বুলি লিখা আছে বাবা দুটা কথা নিছিলা দুই কাবলৈ আজি নাখাবি।